পার্বত্য উন্নয়ন মন্ত্রী সুম রংহাঙৰ পদত্যাগৰ দাবী। রাজ্যিক কেবিনেটত দুই পার্বত্য জিলা ক্রমে কার্বি আংলং আৰু ডিমা হাছাৰ উন্নয়নৰ বাবে থকা পার্বত্য এলেকা উন্নয়ন বিভাগটোৰ বিলুপ্তি কৰি খষ্ট অনুসূচী এলেকা উন্নয়ন পৰিষদ গঠনৰ সিদ্ধান্তক লৈ জাঙুৰ খাই উঠিছে জিলাখনৰ জাতীয় দল সংগঠন। আৰু এই কেবিনেট মিটিংত তেওঁলোকে এটা গুৰুত্বপূৰ্ণ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে, বিশেষকৈ এইটো কাৰ্বি আংলং আৰু ডিমা হাছাৰ ওপৰত। আৰু যিটো সিদ্ধান্ত নেকি তেওঁলোকে লৈছে কাৰ্বি আংলং ৰাইজ আৰু ডিমা হাছাৰ ৰাইজৰ ইয়াৰ বিপৰীতে তেওঁলোকে গ্ৰহণ কৰিছে। ষাঠি বছৰ হ'ল ষ্টেট ছেক্ৰেটেৰিয়েটত এই ডিপাৰ্টমেণ্টটো অনুষ্ঠিত কৰা, কিন্তু তেওঁলোকে এদিনা যিটো কেবিনেট ডিচিশ্যন লৈছে এইটো সম্পূৰ্ণ তেওঁলোকে নাইকিয়া কৰিছে আৰু নতুন নামাকৰণ কৰি পেলাই তেওঁলোকে এতিয়া ছিক্স চিডেল এৰিয়া ডিপাৰ্টমেণ্ট বুলি তেওঁলোকে তাত গঠন কৰিছে। গতিকে আমি চি চি ইউ আৰু আমাৰ সহযোগী যিটোবিলাক দল সংগঠনবিলাক আছে, ছাত্ৰ সংগঠনৰ পৰা আদি কৰি সামাজিক সংগঠনৰ পৰা আদি কৰি আমি দুঃখৰ প্ৰতিবাদ। সংবাদমেলত কে এছ ৱাই চি আৰু কে এফ এৰ নেতাদ্বয়ে ক্ৰমে বিপুচ আৰু টিংকু ইংটিয়ে পাৰ্বত্য জিলা দুখনৰ পৰা পাৰ্বত্য উন্নয়ন এলেকা উন্নয়ন বিভাগটো কেবিনেটে কাঢ়ি লোৱা সিদ্ধান্তক তীব্ৰ গৰিহণা দিয়াৰ লগতে কেবিনেটৰ সিদ্ধান্ত জিলাখনৰ দল সংগঠনেও মানি নলয় বুলি কয়। আমাৰ কণ্টেম কৰিছোঁ বা অপোজ কৰিছোঁ যে এইচ এ ডি ডিপাৰ্টমেণ্টটো এতিয়া উঠাই কিনি আছাম ছিক্স চুডিল কাউঞ্চিল ডিপাৰ্টমেণ্ট বুলি তাত নামাকৰণ কৰাৰ কাৰণে, কাৰণ কাৰ্বি আংলং আৰু ৱেষ্ট কাৰ্বি আংলং আৰু ডিমা হাছাও এই আগৰ পৰা যে এইচ এ ডি থকাৰ পৰা এতিয়া উঠাই দিয়া আৰু বড়ো ভাইবিলাকক মানে বি টি ডিগো ইয়াতে ইনক্লুডিং কৰি দিয়াৰ পিছত আমি বহুত দুখ প্ৰকাশ কৰিছোঁ, কাৰণ তেখেতবিলাকত অলৰেডি ডিপ্লোবিডি এই ডিপাৰ্টমেণ্ট আছে। তেখেতক থকাৰ পাছতো আমাৰ এই ডিপাৰ্টমেণ্টটোত আমাৰ যি হিলছ এৰিয়া ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট থকাৰ পাছতো এইটো উঠাই দিয়াৰ পাছত পাৰ্বত্য উন্নয়ন মন্ত্ৰী সুম ৰংহাঙৰ লগতে আন চাৰিজন বিধায়কে কেবিনেটৰ সভাত উপস্থিত থাকি কেবিনেটৰ সিদ্ধান্তৰ কোনো বিৰোধিতাৰে এষাৰো মাত নমতাৰ বাবে তেওঁলোকক পদত্যাগ কৰাৰ বাবে আজি সংবাদমেলৰ জৰিয়তে দাবী জনায়। লগতে কাৰ্বি আংলং সাহিত্য সাহিত্য পৰিষদকো কেবিনেটৰ এনে হঠকাৰী সিদ্ধান্তক সমৰ্থন নকৰি কাৰ্বি আংলঙৰ জনতাৰ মতামতৰ বাৰ্তা মুখ্যমন্ত্ৰীৰ কৰ্ণগোচৰ কৰিবলৈ আহ্বান জনায়। পলিটিকেল যিটো ডিচিশ্যন হওক কাৰ্বি আংলঙৰ কাৰণে অকল হিলছ এৰিয়াৰ কাৰণে মানে পাৱাৰটো কম কৰিবৰ বাবে বিচাৰিছে। গতিকে মই ক'ব বিচাৰিছোঁ যে কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল হওক বা ইয়াত পৰা যিটো এলেক্টেড হোৱা এম এল এবিলাকে বা ইয়াত থকা এম পিসকলে তেখেতসকলে ক্লাৰিফাই কৰিব লাগে যে তেখেতসকলৰ যিটো বৰ্তমান গভমেণ্ট কাৰ্বি আংলঙৰ কাৰণে সঁচাকৈ কৰিব বিচাৰিছেনে কাৰ্বি আংলঙৰ কাৰণে তেখেতসকলৰ যিটো কাৰ্বি আংলঙৰ যিটো আগতে যিমানখিনি পাৱাৰ আছে সেইটো আকৌ পাৱাৰটো কম কৰিব বিচাৰিছে, সেইটো তেখেতলোকে ক্লাৰিফাই কৰিব লাগে। যদিহে তেখেতসকলে কাৰ্বি আংলঙৰ কাৰণে বচাব বিচাৰিছে কিন্তু এইচ এ ডি ডিপাৰ্টমেণ্টটো তেখেতসকলে বচাব লাগে, যদি কাৰ্বি আংলঙৰ কাৰণে বচাব নোৱাৰে বা তেখেতসকলৰ যিটো হাই কামাণ্ড কথাতে তেখেতলোকে ভাবি থাকে সেইটো ভাবি যদি তেখেতসকলে ভাবি থাকিলে নহ'ব। যদি ভাবি থাকিব হে তেখেতসকলে কাম কৰিব বিচাৰে, তেখেতলোক এইটো চাৰেণ্ডাৰ কৰিব লাগিব যে কাৰ্বি আংলঙৰ কাৰণে আৰু অনাগত দিনবোৰত তেখেতলোকে আৰু কাৰ্বি আংলঙক বচাব নোৱাৰে। অতি শীঘ্ৰে কেবিনেটৰ সিদ্ধান্ত সলনি কৰি পূৰ্বৰ পাৰ্বত্য উন্নয়ন বিভাগ বাহাল নকৰিলে তীব্ৰ গণতান্ত্ৰিক আন্দোলন কৰা হ'ব বুলিও সকীয়াই দিছে নেতাদ্বয়ে। প্ৰেছ মিটটো চি চি ইউৰ পৰা কল কৰা হৈছে, চি চি ইউৰ লগত যিবিলাক সংগঠন আছে সেইবিলাকৰ হৈ প্ৰেছ মিটটো কল কৰা হৈছে আৰু আমাৰ প্ৰেছ মিটটো কল কৰাৰ প্ৰথম আৰু প্ৰধান উদ্দেশ্যটো হ'ল ষ্টেট কেবিনেটৰ যিটো ডিচিশ্যন এইচ এ ডি আবলিছ কৰা, হিল এৰিয়াজ ডিপাৰ্টমেণ্ট যিটো আবলিছ কৰা যিটো ষ্টেট কেবিনেট ডিচিশ্যন লৈছে সেই ডিচিশ্যনৰ প্ৰতিবাদত আমি প্ৰতিবাদ কৰিছোঁ, আমি ষ্ট্ৰংলি অপ'জ কৰিছোঁ আৰু এই টু ৰেজিষ্টাৰ আৰ প্ৰটেষ্ট উই হেভ কল দিছ চিন্স দ্য ডিমাণ্ডিং ফৰ এইচ ই ডি ডিপাৰ্টমেণ্ট বিকজ এজ উই ন' দেট এইচ ই ডি ডিপাৰ্টমেণ্ট ইজ অ ভেৰি ইম্পৰ্টেণ্ট এণ্ড ভেৰি ইণ্টিগ্ৰেল পাৰ্ট অফ কাৰ্বি আংলং এণ্ড দ্য আছাম গভমেণ্ট হেজ ৰিমুভ দ্য এইচ ই ডি ডিপাৰ্টমেণ্ট উইচ ইজ ভেৰি আনফৰ্চুনেট ফৰ দ্য পিপল অফ কাৰ্বি আংলং এণ্ড ফৰ দ্য পিপল অফ ডিমা।